নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ নাৰ্ছিং পঢ়িম বুলি ভাবি থকা ছাত্ৰ-ছাত্ৰীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। বিশেষকৈ এইচএছ পাছ কৰাৰ পাছত বহুতেই নাৰ্ছিং পঢ়াৰ কথা চিন্তা কৰে। কিন্তু নাৰ্ছিং পঢ়িবলৈ যিহেতু আমি এণ্ট্ৰেন্স এক্সাম দিব লাগে, এতিয়া এই GNM এণ্ট্ৰেন্স এক্সামৰ নটিফিকেশ্যন আউট হৈছে। শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্সৰ তৰফৰ পৰা ইতিমধ্যে GNM এণ্ট্ৰেন্স এক্সামৰ সম্পৰ্কত নটিফিকেশ্যন আহিছে। এই নটিফিকেশ্যন মতে কি যোগ্যতা থাকিলে তোমালোকে আবেদন কৰিব পাৰিবা, কেতিয়াৰ পৰা আবেদন হ'ব আৰু আবেদনৰ মাচুল কিমান, সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। যিহেতু শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্সৰ তৰফৰ পৰা এখন এডুকেশ্যনেল নটিচ ইতিমধ্যে আউট হৈছে। এই নটিচখন আউট হৈছে 29/4/2024ত। ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ আছামৰ অধীনত GNM কোৰ্চ কৰিবৰ বাবে যদি তোমালোকে ইচ্ছা কৰা তেতিয়াহ'লে তোমালোকে GNM এণ্ট্ৰেন্স এক্সামত অৱতীৰ্ণ হ'ব লাগিব। যদি তোমালোকে GNM এণ্ট্ৰেন্স এক্সামত অৱতীৰ্ণ হ'ব খোজা তেতিয়াহ'লে www.SSUHS.in এই যিটো ৱেবছাইট, এই ৱেবছাইটত গৈ তোমালোকে ফৰ্মখন কালেক্ট কৰিব পাৰিবা। ফৰ্ম কালেক্ট কৰিব পাৰিবা 10/5/2024ৰ পৰা, মানে অনলাইন ষ্টাৰ্ট হ'ব 10/5/2024 আৰু লাষ্ট ডেট হ'ল 10/6/2024, অৰ্থাৎ 10 মে'ৰ পৰা 10 জুনলৈকে তোমালোকে অনলাইন কৰিব পাৰিবা। GNM এণ্ট্ৰেন্স এক্সাম অনুষ্ঠিত হ'ব 14/7/2024 ছানডে'। এতিয়া ক'ত অনুষ্ঠিত হ'ব তোমালোকে চেণ্টাৰবোৰ চোৱা, গুৱাহাটী, ডিব্ৰুগড়, শিলচৰ, যোৰহাট, বৰপেটা, তেজপুৰ, ডিফু, লখিমপুৰ এণ্ড কোকৰাঝাৰ, এইকেইটা চেণ্টাৰত পৰীক্ষা অনুষ্ঠিত হ'ব। জেনেৰেল কেণ্ডিডেটৰ বাবে এক্সামিনেশ্যন ফিজ হ'ব 1500, অন্যান্য কেটেগৰীৰ বাবে ফিজ হ'ল 1200, যেনে EWS, OBC, MOBC, টাই আহোম, কোচ ৰাজবংশী, মৰাণ, মটক, চুতীয়া কমিউনিটিজ, TGL, XTGL এইসকলৰ বাবে এপ্লিকেশ্যন ফিজ হ'ল 1200। অনলাইন কৰিবৰ বাবে কি কোৱালিফিকেশ্যন লাগিব, ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি চোৱা। ইলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ এডমিশ্যন ইনটু GNM কোৰ্চ ইন দ্য GNM ট্ৰেইনিং স্কুলছ আণ্ডাৰ দ্য গভৰ্ণমেণ্ট অফ আছাম। ফাৰ্ষ্টটো হ'ল মিনিমাম এজ অফ এডমিশ্যন শ্বেল বি 17 years অন দ্য বিফ'ৰ 31 December 2024। 18 বছৰৰ পৰা মেক্সিমাম এজ হ'ল 35 years, 35 বছৰৰ ভিতৰত হ'লে তোমালোকে এই এক্সামৰ বাবে আবেদন কৰিব পাৰিবা। দেয়াৰ ইজ ন' এজ বাৰ ফৰ ANM LHS, ANM আৰু LHS এইসকলৰ কোনো এজ বাৰ নাই, মানে 35ৰ ওপৰত হ'লেও তোমালোকে আবেদন কৰিব পাৰিবা। আৰু মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন চোৱা, SSLC 10+2 অৰ ইটছ ইকুইভেলেণ্ট পাছ প্ৰিফাৰেবলি ছায়েন্স, মানে HS পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। যদি ছায়েন্সৰ হয় তেতিয়াহ'লে কিন্তু প্ৰিফাৰেঞ্চ দিয়া হ'ব, সেইবুলি আৰ্টছৰ ষ্টুডেণ্টেও আবেদন কৰিব পাৰিবা। এতিয়া চোৱা, নেক্সট ইলিজিবিলিটি ক্ৰাইটেৰিয়া দিয়া আছে 10+2 ইন আৰ্টছ। আৰ্টছৰ হ'লে ছাবজেক্ট কি থাকিব লাগিব সেইখিনি উল্লেখ আছে, মেথমেটিক্স, বায়'টেকন'লজি, ইকনমিক্স, পলিটিকেল ছায়েন্স, হিষ্ট্ৰী, জিঅ'গ্ৰাফী, বিজনেছ ষ্টাডিজ, একাউণ্টেঞ্চি, হোম ছায়েন্স, ছ'চিয়'লজি, চাইক'লজি, ফিল'চফি এটচেট্ৰা। অৰ্থাৎ আৰ্টছ, কমাৰ্চ, ছায়েন্স সকলো ষ্টুডেণ্টেই এই এক্সামৰ বাবে আবেদন কৰিব পাৰিবা। মাত্ৰ ইয়াত যিখিনি ছাবজেক্ট ছিলেক্ট কৰি দিয়া হৈছে সেই ছাবজেক্টখিনি থকা ষ্টুডেণ্টেহে আবেদন কৰিব পাৰিবা। ৰেজিষ্টাৰ্ড এজ ANM উইথ ষ্টেট নাৰ্ছিং ৰেজিষ্ট্ৰেশ্যন কাউন্সিল তেওঁলোকো আবেদন কৰিব পাৰিবা। নেক্সট আহিলে ষ্টুডেণ্ট শ্বেল বি মেডিকেলি ফিট, অৰ্থাৎ মেডিকেলি তোমালোক ফিট হ'ব লাগিব। ষ্টুডেণ্টছ কোৱালিফাইড ইন 10+2 আৰ্টছ, ছায়েন্স অৰ হেল্থ কেয়াৰ ছাৰ্ভিচ, ভকেশ্যনেল ষ্ট্ৰীম অনলি কণ্ডাক্টেড বাই নেশ্যনেল ইনষ্টিটিউশ্যন অফ অ'পেন স্কুল উইথ 40 marks, অৰ্থাৎ 40 marks যদি আছে, মানে পাৰ্চেণ্টেজ যদি 40% আছে তেতিয়াহ'লে আবেদন কৰিব পাৰিবা। ষ্টুডেণ্ট শ্বেল বি এডমিটেড ওৱান্স ইন এ ইয়েৰ। দ্য ৰিজাৰ্ভেশ্যন অফ চিট কেনেকৈ ৰিজাৰ্ভেশ্যন কৰা হৈছে তোমালোকে সেই সম্পৰ্কত চোৱা। OBC, MOBC বাবে 27% চিট ৰিজাৰ্ভেশ্যন আছে, STP বাবে 10%, SC বাবে 7%, STHৰ বাবে 5%, EWSৰ বাবে 10%। ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত ইয়াত আৰু কেইটামান কথা উল্লেখ আছে। টাই আহোম কমিউনিটিৰ বাবে 11টা চিট ৰিজাৰ্ভ কৰা হ'ব ফৰ OBC, MOBC 11টা চিট টাই আহোমসকলৰ বাবে ইয়াত ৰিজাৰ্ভ কৰা হ'ব। নেক্সট কোচ ৰাজবংশী কমিউনিটিৰ বাবে তেনেকৈ 14টা আছে, তেনেকৈ মৰাণ কমিউনিটিৰ বাবে 10টা, চুতীয়াৰ বাবে 11, TGL বা XTGLৰ বাবে 20 চিট ৰিজাৰ্ভেশ্যন থাকিব OBC, MOBCৰ পৰা।
এতিয়া এই সম্পূৰ্ণ তথ্যখিনি তোমালোকে চাব পাৰিবা এই ন'টিছখনত। গতিকে ন'টিছখন মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম, তাত গৈ সম্পূৰ্ণ তথ্যখিনি পঢ়ি ল'বা। এতিয়া পৰীক্ষা কেনেকুৱা হ'ব সেই সম্পৰ্কত জানি লোৱা। যিহেতু 100 মাৰ্কছৰ মাল্টিপুল চইচ কুৱেশ্যন থাকিব, তাত ইংলিছ, জেনেৰেল ছায়েন্স আৰু মেথমেটিক্সৰ কুৱেশ্যন থাকিব। ইংলিছ পেপাৰত থাকিব 50 মাৰ্কছ আৰু মেথমেটিক্সত 25, ছায়েন্সত 25। অল টোটেল থাকিব 100 কুৱেশ্যন আৰু 100 মাৰ্কছ। ইয়াত কোনো ধৰণৰ নিগেটিভ মাৰ্কছ নাথাকে। ইয়াত যিহেতু মেৰিট বেচিছত ছিলেকশ্যন হ'ব, গতিকে তোমালোকে যদি অনলাইন কৰা তেতিয়াহ'লে অনলাইন কৰাৰ পৰাই তোমালোকে প্ৰিপেৰেশ্যন ভালকৈ চলাব লাগিব। যিসকলে মেথমেটিক্স এণ্ড ছায়েন্স ছাবজেক্টত নম্বৰ বেছিকৈ পাব সেইসকলে প্ৰিফাৰেঞ্চ পাব। ইয়াৰ উপৰিও 10 ক্লাছৰ অৰ্থাৎ 10ম শ্ৰেণী উত্তীৰ্ণ হওঁতে তোমালোকে মেথমেটিক্স এণ্ড ছায়েন্সত কিমান মাৰ্কছ পাইছা সেইটোৰ ওপৰতো ইয়াত গুৰুত্ব আৰোপ কৰা হ'ব ছিলেকশ্যনৰ সময়ত। আৰু কুৱেশ্যন পেপাৰ ইংলিছ আৰু আছামিজ দুয়োটাতে আহিব। গতিকে সকলোৱে পৰীক্ষাটো এটেণ্ড কৰিব পাৰিবা। যদি তোমালোকে নাৰ্ছিং কোৰ্চ কৰিম বুলি ভাবিছা তেতিয়াহ'লে অতি সোনকালে এই এক্সামৰ বাবে অনলাইন কৰা আৰু প্ৰস্তুতি আৰম্ভ কৰা। ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ ন'টিফিকেশ্যনখন ভালকৈ পঢ়ি ল'বা আৰু লিংকো তাতে আছে। মই প্ৰথম অৱস্থাত লিংকটো তোমালোকক দেখুৱাই দিছোঁ, সেই লিংকত গৈ তোমালোকে অনলাইন কৰিব পাৰিবা। আজিলৈ ইমানেই, ধন্যবাদ।